মই অলপ অসুবিধাৰ কাৰণে এবাৰ থকা হোৱা নাই মোৰ ব্যক্তিগত কিছুমান কাম আছিলে অকল আগতেও কৈছোঁ ব্যক্তিগত কাম থাকিলে ছুটি লৈ অনুপস্থিত থাকিব পাৰি কিন্তু মোৰ পৰামৰ্শ হৈছিলে পৰামৰ্শ কৰিছোঁ চব তেওঁ যি কয় সেইটো তেওঁৰ কথা মোৰ সেইটো বিষয়ত একো মন্তব্য দিবলগীয়া নাই একো মন্তব্য দিবলগীয়া নাই মই অলপ অসুবিধাৰ কাৰণে এইবাৰ থকা হোৱা নাই মোৰ ব্যক্তিগত কিছুমান কাম আছিলে অকল আগতেও কৈছোঁ ব্যক্তিগত কাম থাকিলে ছুটি লৈ অনুপস্থিত থাকিব পাৰি কিন্তু মোৰ পৰামৰ্শ হৈছিলে পৰামৰ্শ কৰিছোঁ চব তেওঁ যি কয় সেইটো তেওঁৰ কথা মোৰ সেইটো বিষয়ত একো মন্তব্য দিবলগীয়া নাই একো মন্তব্য দিবলগীয়া নাই মই অলপ অসুবিধাৰ কাৰণে এইবাৰ থকা হোৱা নাই মোৰ ব্যক্তিগত কিছুমান কাম আছিলে অকল আগতেও কৈছোঁ ব্যক্তিগত কাম থাকিলে ছুটি লৈ অনুপস্থিত থাকিব পাৰি কিন্তু মোৰ পৰামৰ্শ হৈছিলে পৰামৰ্শ কৰিছোঁ চব তেওঁ যি কয় সেইটো তেওঁৰ কথা মোৰ সেইটো বিষয়ত একো মন্তব্য দিবলগীয়া নাই একো মন্তব্য দিবলগীয়া নাই